তাৰমানে আমি ৰাতিপুৱা আমি যাই নদীত জাল চাল পাতিব আহোঁ। তাৰপিছত আমাৰ দেউতা দেউতা ঘৰৰ পৰা ওলাই আহে যেনিবা গাই গৰু বান্ধিবৰ কাৰণে। গাই গৰু ইয়াতে আছে চাপৰিতে গাই গৰু আছে, গাই গৰু গাখীৰ খাবলৈ আহে, গাই গৰু বান্ধি পেলাই আৰু ঘৰলৈ যায় যেনিবা। তাৰপিছত আজি আমিতো আৰু এইফালে নৈত আছোঁ। তাৰপিছতে আমাৰ দাদা আহিলে, দাদাৰো গাই গৰু এইখিনিয়ে, গাই গৰু বান্ধিলে দাদাই। গাই গৰু বন্ধাৰ পিছত আৰু চাইছে দেউতা দেখোন ইয়াত পৰি আছে, তেতিয়াহে হুলস্থুল হ'ল। এতিয়াতো ডাইৰেক্ট এই স্পটত গড়ে মৰা চিনে আছে, গড়ৰ খোজ পাইছে, খোজ পাইছে আৰু আৰু দুজন মানুহ বাচিছে সেইটো গড়ৰ পৰা। এটা দিনেশ চাচা বুলি কয় আৰু এটা মোৰ ভাইটো গড়টো আজিহে অহা গম পাইছোঁ, তেনেকৈ গড় অহা গম পোৱা নাছিলোঁ আমি। কি নাম তেখেতৰ? তাৰাচন্দ চৌধুৰী, চহলা এখন চহলা।